নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেলত এণ্ড আজি আমি শিকিম চিম্পল ইণ্টাৰেষ্ট এণ্ড চিম্পল ইণ্টাৰেষ্টৰ কি হয় আপোনাৰ ইণ্টাৰেষ্টৰ কুৱেশ্যন আপোনাৰ এক্সামত মষ্টলি আহে ঠিক আছে 90% চান্স থাকে যে আপোনাৰ এক্সামত চিম্পল ইণ্টাৰেষ্ট এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্টৰ পৰা কুৱেশ্যন আহিবই ঠিক আছে ইণ্টাৰেষ্ট আপোনাৰ সেইটো বস্তু হয় যিটো আপুনি কেতিয়াবা কি হয় কিবা এটা পইচা জমা কৰিছে এটা স্পেচিফিক মানে সময়ৰ বাবে এণ্ড এটা যিকোনো ৰেটত আপোনালোকে সেই পইচাটো জমা কৰিছে এণ্ড সেই পইচাটো জমা কৰি আমি এক্সট্ৰা এটা পইচা পাওঁ সেই পইচাটোৱে হ'ল আপোনাৰ ইণ্টাৰেষ্ট ঠিক আছে চ' চিম্পল ইণ্টাৰেষ্ট বহুত সহজ হয় ঠিক আছে কাৰণ মই আপোনালোকক তেনেকৈ বুজাম যে আপোনালোকে ইজিলি এক্সামত চিম্পল ইণ্টাৰেষ্টৰ কুৱেশ্যন আহিলে ইজিলি কৰিব পাৰি ঠিক আছে চ' বেছি দেৰি নকৰোঁ এণ্ড চিম্পল ইণ্টাৰেষ্টৰ ওপৰত কুৱেশ্যন বহুত বেছি টাফ নাহে ঠিক আছে চিম্পল ইণ্টাৰেষ্টৰ কুৱেশ্যন বহুত বেছি ইজি হয় বহুত বেছি ইজিও নহয় মডাৰেট লেভেল হয় ঠিক আছে মডাৰেট লেভেলৰ কুৱেশ্যন আপোনালোকে পাব এক্সামত ঠিক আছে এণ্ড চিম্পল ইণ্টাৰেষ্টৰ মাত্ৰ দুটাই ফৰ্মুলা আছে ঠিক আছে দুটা ফৰ্মুলাতে গোটেই চিম্পল ইণ্টাৰেষ্টত আপোনালোকে মানে অকুৱাই পকুৱাই আপোনালোকক কুৱেশ্যন দিব এণ্ড আপোনালোকে তাৰ পৰাই চিম্পল ইণ্টাৰেষ্টৰ ৰিলেটেড যিমান যি আছে আপোনালোকে তাৰ পৰাই কৰিব লাগিব ঠিক আছে চ' বেছি দেৰি নকৰোঁ আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এণ্ড চিম্পল ইণ্টাৰেষ্ট বুলি কোৱাৰ লগে লগে আপোনালোকৰ ফাৰ্ষ্ট ফৰ্মুলাটো যিটো আহিব আপোনালোকক ফাৰ্ষ্ট ফৰ্মুলাটো কৈ দিছোঁ ফাৰ্ষ্ট ফৰ্মুলা আপোনালোকৰ এটাই হ'ল চিম্পল ইণ্টাৰেষ্ট ইকুৱেল টু পি আৰ টি ডিভাইডেড বাই 100 ঠিক আছে য'ত আপোনাৰ এছ আই হ'ল চিম্পল ইণ্টাৰেষ্ট ঠিক আছে য'ত পি মানে হ'ল আপোনাৰ প্ৰিন্সিপাল য'ত আৰ মানে হ'ল আপোনাৰ ৰেট এণ্ড টি মানে হ'ল আপোনাৰ টাইম ঠিক আছে এণ্ড টাইমটো সদায় ইয়াৰত থাকিব ঠিক আছে টাইমটো সদায় ইয়াৰত থাকিব আপোনালোকৰ যদি ইয়াৰত নাই মান্থত আছে আপোনালোকে ইয়াৰলৈ কনভাৰ্ট কৰি ল'ব ঠিক আছে আৰু কেনেকৈ কনভাৰ্ট কৰে মই সকলোবোৰ বুজাম চিন্তা কৰিব নালাগে তো চিম্পল ইণ্টাৰেষ্টৰ ফাৰ্ষ্ট ফৰ্মুলাটো এইটো হ'ল এছ আই ইকুৱেল টু পি আৰ টি ডিভাইডেড বাই 100 ঠিক আছে এণ্ড ৰেট সদায় পাৰ্চেণ্টেজত থাকিব প্ৰিন্সিপাল সদায় ৰুপিজত থাকিব ঠিক আছে এণ্ড চিম্পল ইণ্টাৰেষ্ট সদায় ৰুপিজত থাকিব অ'কে এণ্ড 2 নম্বৰ ফৰ্মুলাটো হ'ল আপোনাৰ এমাউণ্টৰ আপুনি মানি লওক এমাউণ্ট কি হয় এমাউণ্ট সেই বস্তুটো সেই পইচাটো হয় যিটো পইচা আমি চিম্পল ইণ্টাৰেষ্ট মানে আমি পইচা এটা প্ৰিন্সিপালৰ লগত যেতিয়া চিম্পল ইণ্টাৰেষ্টটো এড কৰা যায় তেতিয়া আমি সেই এমাউণ্ট পোৱা যায় ঠিক আছে মানে এমাউণ্টটো ক'ব গ'লে এইটো হয় যে আমি কিবা এটা পইচা আমি ইনভেষ্ট কৰিছোঁ আৰু সেই পইচাটোৰ বিনিময়ত আমি তাৰে ইণ্টাৰেষ্ট পাইছোঁ এণ্ড ইণ্টাৰেষ্ট পাই যিটো পইচা আৰু ইণ্টাৰেষ্ট লগ লাগি যিখিনি এমাউণ্ট আমি পাম সেইখিনিকে আমাৰ এমাউণ্ট বুলি কোৱা যায় মানে যিখিনি পইচা পাম ঠিক আছে চ' এমাউণ্ট ইকুৱেল টু চিম্পল ইণ্টাৰেষ্ট প্লাছ প্ৰিন্সিপাল ঠিক আছে চ' এই দুটাই ফৰ্মুলা হয় চিম্পল ইণ্টাৰেষ্টৰ এছ আই ইকুৱেল টু পি আৰ টি ডিভাইডেড বাই 100 য'ত পি মানে হ'ল প্ৰিন্সিপাল আৰ মানে ৰেট টি মানে টাইম এণ্ড অনলি টি হ'ব টাইমটো ইয়াৰত থাকিব মান্থত নাথাকে ঠিক আছে এণ্ড মান্থত থাকিলে মান্থৰ পৰা ইয়াৰলৈ কনভাৰ্ট কৰি ল'ব এণ্ড আমাৰ দ্বিতীয়টো ফৰ্মুলা হ'ল এমাউণ্ট ইকুৱেল টু চিম্পল ইণ্টাৰেষ্ট প্লাছ প্ৰিন্সিপাল ঠিক আছে চ' এই দুটা ফৰ্মুলাৰ ওপৰতে আপোনালোকক চিম্পল ইণ্টাৰেষ্ট কমপ্লিট কৰিব ঠিক আছে চ' ফৰ্মুলা কৰি দিলেতো নহ'ব কুৱেশ্যনছ কৰিব লাগিব আপোনালোকে জানিব লাগিব যে কেনেদৰে ফৰ্মুলাটো ইউজ কৰিম ঠিক আছে চ' আমি এটা এক্সাম্পল চাওঁ আজি মই কোনো ধৰণৰ কুৱেশ্যন লৈ অহা নাই যে এইটো কুৱেশ্যন স্পেচিফিক কুৱেশ্যন আমি জাষ্ট ৰেণ্ডমলি আজি কৰিম ঠিক আছে এণ্ড ৰেণ্ডমলি কৰিম তাৰ বাবে ইনটো চেঞ্জ কৰি লওঁ ঠিক আছে চ' অ'কে চ' মানি লওক এটা এমাউণ্ট এটা ঠিক আছে পইচা এটা আমি ৩,০০০ টকা এটা ঠিক আছে প্ৰিন্সিপাল 3,000 ৩,০০০ টকা এটা আমি কিমান সময়ৰ কাৰণে মানি লওক ৩ বছৰৰ কাৰণে আমি জমা কৰিছোঁ ৩,০০০ টকা এটা ৩ বছৰৰ কাৰণে আমি জমা কৰিছোঁ উইথ দ্য ৰেট 5% ঠিক আছে যে 5% ৰেটত ৩,০০০ টকা এটা আমি তিনি বছৰৰ কাৰণে আমি জমা কৰিছোঁ ঠিক আছে তো আমাৰ টোটেল এমাউণ্ট কিমান হ'ব ঠিক আছে আমাক সুধিছে এমাউণ্ট কিমান হ'ব আমি 3 বছৰ পাছত কিমান টকা আমি পাম ঠিক আছে আমাৰ কুৱেশ্যনটো হ'ল এইটো
যেতিয়া এমাউণ্ট সুধিব আপোনালোকে কি ওলাব লাগিব চিম্পল ইণ্টাৰেষ্ট ওলাব লাগিব এণ্ড প্ৰিন্সিপাল লাগিব প্ৰিন্সিপাল আমাৰ হাতত দিয়া আছে তো আমাক লাগে চিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলা কি হয় PRT ডিভাইডেড বাই 100 য'ত আমাৰ প্ৰিন্সিপাল দিয়া আছে 3000 ৰেট দিয়া আছে 5% এণ্ড সময় দিয়া আছে 3 বছৰ ঠিক আছে জাষ্ট আপোনালোকে এনেকৈ পাতি দিব নৰ্মেলি ইমান কোনো ধৰণৰ মানে কনভাৰ্জন একো নাই এতিয়া চাওক কেনচেল কৰক 0000 কাটা যাব 30 into 5 into 3 ঠিক আছে 5 3 গুণ 15 150 into 3 কিমান হ'ব 5 3 গুণ 15 5 7 3 গুণ 2 450 টকা ঠিক আছে মানে 3000 টকা এটা যদি আমি 3 বছৰৰ কাৰণে জমা কৰোঁ উইথ দ্য ৰেট 5% তেতিয়াহ'লে আমি তাৰ ইণ্টাৰেষ্ট কিমান পাম 450 টকা যেতিয়া ইণ্টাৰেষ্ট পালো এতিয়া সব এমাউণ্ট কিমান হ'ব simple interest 450 plus principal that means 3450 3450 টকা আমি পাম 3 বছৰ যদি 3000 টকা এটা আমি 3 বছৰৰ কাৰণে জমা কৰোঁ with the rate 5% ঠিক আছে বুজি পালে কেনেকৈ কৰিলে সো এনেদৰে আপোনালোকৰ ইণ্টাৰেষ্ট ওলাই আৰু তাৰ লগতে এমাউণ্ট ওলাই ঠিক আছে এণ্ড এক্সামত আপোনালোকে এইটোৱে দিয়া থাকিব কি ঠিক এক্সামত আপোনালোকৰ সকলো দিয়া থাকিব পাৰে টাইমটো দিয়া থাকিব ৰেট ওলাব কিমান ৰেটত আমি ইমানখিনি টকা পালোঁ ঠিক আছে চ' এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব আপোনালোকৰ চ' আজি জাষ্ট ইমানখিনিয়ে বুজাইছোঁ জাষ্ট বেছিক অভাৰভিউ এটা দিছোঁ চিম্পল ইণ্টাৰেষ্টৰ ঠিক আছে এণ্ড নেক্সট ভিডিঅ'ত আমি কেইটামান কুৱেশ্যন কৰিম এণ্ড এনেকুৱা কুৱেশ্যন নহয় ঠিক আছে একদম ৰেণ্ডম আমি এনেকৈ যেনেকৈ আজি কৰিছোঁ কুৱেশ্যন টাইপটো তেনেকুৱা ধৰণৰ নৰ্মেল আহিম আমি জাষ্ট প্ৰতিটো বস্তু ওলাম যেনে আমি অৰিজিনেল প্ৰিন্সিপালটো ওলাম য'ত আমাৰ এমাউণ্ট দিয়া থাকিব চিম্পল ইণ্টাৰেষ্ট দিয়া থাকিব ঠিক আছে চ' মানি লওক মই আৰু এটা কৰি দিওঁ চ' কেতিয়াবা কি থাকে যে আমি 5 বছৰ ঠিক আছে 5 বছৰ এটা পইচা জমা কৰিছোঁ উইথ দ্য ৰেট আমাৰ 10% ঠিক আছে এণ্ড আমি আল্টিমেটলি সেই পইচাটো আমি পাইছোঁ কিমান পাম আমি 10,000 এটা পালোঁ ঠিক আছে এণ্ড আমি ইণ্টাৰেষ্ট আমি পালোঁ 3,000 মানি লওঁ আপোনালোকৰ কুৱেশ্যন এতিয়া আমাক কি ওলাব লাগিব প্ৰিন্সিপাল ওলাব লাগিব প্ৰিন্সিপাল কিমান হ'ব যে আমাক এইটো সুধিব পাৰে এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে যে আমি এটা স্পেচিফিক সময়ৰ কাৰণে 5 বছৰৰ কাৰণে জমা কৰিলোঁ পইচা এটা সেই পইচাটো কিমান ওলাব লাগে যাৰ ৰেট হ'ল 10% আৰু পইচাটো জমা কৰোঁতে অৱশেষত পালোঁ আমি 10,000 টকা নহ'লে তাৰ দিয়া থাকিব চিম্পল ইণ্টাৰেষ্ট 3,000 টকা চাওক ইয়াতে চাওঁ চিম্পল ইণ্টাৰেষ্ট ইজ ইকুৱেল টু PRT ডিভাইডেড বাই 100 ঠিক আছে য'ত চিম্পল ইণ্টাৰেষ্ট দিয়া আছে 3,000 টকা P নাই দিয়া নাই আমাক R কিমান 5 and sorry T5 and R হ'ল 10 ঠিক আছে 100 ঠিক আছে চ' প্ৰিন্সিপাল কিমান হ'ব 3,000 into 100 divided by 5 into 10 right 10 দি 100 দুবাৰ যাব ঠিক আছে 5 দি 10 দুবাৰ যাব মানে 6,000 টকা প্ৰিন্সিপাল হ'ব ঠিক আছে 6,000 টকা আমাৰ প্ৰিন্সিপাল হ'ব এনেদৰে আপোনালোকে প্ৰিন্সিপাল ওলাব পাৰে ঠিক আছে মই এইটো কোৱা নাই যে এমাউণ্ট দিয়া থাকিব অৰ চিম্পল ইণ্টাৰেষ্ট দিয়া থাকিব দুটা দিয়া নাথাকে এমাউণ্টটো দিয়া থাকিব চিম্পল ইণ্টাৰেষ্টটো দিয়া থাকিব তেনেকুৱা নাথাকে যিকোনো এটা দিয়া থাকিব এক না এমাউণ্ট দিয়া থাকিব এক না চিম্পল ইণ্টাৰেষ্ট দিয়া থাকিব ঠিক আছে তো বুজি পালে কেনেকৈ কৰিব লাগে চ' এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ এক্সামত আহিব এণ্ড সেই এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আমি সেই কুৱেশ্যনকেইটা লওঁ এণ্ড সেই কুৱেশ্যনকেইটা লৈ আমি কেনেদৰে ছল্ভ কৰিব লাগে আমি তাকে শিকিম আহি থকা ভিডিঅ'কেইটাত ঠিক আছে বেছি ভিডিঅ'টো দীঘল নকৰোঁ যিহেতু বহুত দীঘল হ'লে পঢ়িও ভাল নালাগে এইটো সঁচা কথা বেছি দীঘল হ'লে পঢ়ি ভাল নালাগে চ' আমি নেক্সট ভিডিঅ'ত আমি চিম্পল ইণ্টাৰেষ্টৰ কুৱেশ্যনবোৰ ল'ম এণ্ড চিম্পল ইণ্টাৰেষ্টৰ 5টা কুৱেশ্যন ল'ম প্ৰতিটো ভিডিঅ'ত চিম্পল ইণ্টাৰেষ্টৰ কুৱেশ্যন 5টা ল'ম এণ্ড 5টা টাইপৰ ল'ম প্ৰতিটো টাইপৰ কুৱেশ্যন কৰিম এণ্ড আমি যিমান পাৰোঁ সহজ সৰলত আমি চলিউশ্যন কৰিম ঠিক আছে যদি ভিডিঅ'টো ভাল লাগে এণ্ড যদি কিবা এটা বুজি পায় ঠিক আছে চিম্পল ইণ্টাৰেষ্টৰ ওপৰত যদি কিবা এটা বুজি পায়
প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব এণ্ড আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব ঠিক আছে চ' আজিৰ বাবে ইমানতে ৰাখিছোঁ আহি থকা ভিডিঅ'কেইটাৰ কাৰণে ৱেইট কৰিব এণ্ড বহুত ইণ্টাৰেষ্টিং টপিকৰ ওপৰত আমি পঢ়িম ঠিক আছে ধন্যবাদ